নমস্কাৰ গুড মৰ্ণিং জে হিন্দ সকলোকে স্বাগতম জনালো মন টু ডিফেন্স আছামলৈ এটা বহুতে ইম্প'ৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ অসম পুলিচৰ এ বি এন ই বি কনষ্টেবল থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড ফৰ্টি ফাইভটা পদৰ পি এছ টি এণ্ড পি ইটি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল ডিফিচিয়েটেচৰ কাট অফ মাৰ্ক ডিষ্ট্ৰিক্ট ৱাইজত মাৰিব নে ষ্টেট ৱাইজত মাৰিব বহু কেণ্ডিডেটে এই বিষয়ে মোক সুধি আছে সেইকাৰণে এটা ভিডিঅ'ৰ জৰিয়তে সকলোবিলাকৰ তথ্য মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ অসম পুলিচৰ যি এতিয়া পি এছ টি এণ্ড পি ই টি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল ডিফেন্স এটেষ্ট অনুষ্ঠিত হ'ব এ বি এন ই বি কনষ্টেবল পদবিলাকৰ এই পদবিলাকৰ ডিষ্ট্ৰিক্ট ৱাইজত কাট অফ মাৰিবনে ষ্টেট ৱাইজত মাৰিব সকলো তথ্য আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে গম পাব আৰু লগতে ইণ্টাৰভিউ সকলো জিলাতে নহয় বিছখন জিলা বিছটা ভেনুতেহে আপোনালোকৰ অসম পুলিচৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব চ' ভিডিঅ'টো চাব সকলো তথ্য গম পাব আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু অসম পুলিচৰ ৰিটাৰ্ণ এক্সাম এ ডি আৰ ডি ৰিটাৰ্ণ এক্সামৰ বাবে ডেইলি আমি মক টেষ্ট দিয়া যদি মক টেষ্টসমূহ দিব বিচাৰে আমাৰ হোৱাটছআপ গ্ৰুপত আপোনালোকে গৈ পিনে জইন হৈ লওক ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু এছ এছ চি জি ডি কনষ্টেবল দুহেজাৰ পঁচিছৰ বাবে যোনসকল কেণ্ডিডেটে এপ্লাই কৰিছে তেওঁলোকে এতিয়াৰ পৰাই ভালকৈ ৰিটাৰ্ণ এক্সামৰ কাৰণে তৈয়াৰী কৰিব লাগিব আৰু যোনসকল কেণ্ডিডেটে কেণ্ডিডেটে অসমীয়া মাধ্যমত এক্সাম দিম বুলি ভাবিছে তেওঁলোকৰ বাবে এখন বেষ্ট ই বুক বনাইছো যিখন ই বুকত বাৰশ বাসত্তৰ পেজৰ এখন ই বুক পাব যিখনত অল চাবজেক্টৰ কুৱেশ্যন এনচুৱা পাই দুই হেজাৰ তিনিশ পঞ্চাছটাৰো অধিক আপোনালোকে কুৱেশ্যন এনচোৱা অসমীয়া মাধ্যমত দেখিবলৈ পাব যদি ল'ব বিচাৰে এই নম্বৰটোত ওৱান টুৱেণ্টি দিয়ক লগালগ এই ই বুকখন হোৱাটছআপ যোগেদি পঠিয়াই দিয়া হ'ব এছ এছ জি বি কনষ্টেবল দুহেজাৰ পঁচিছৰ ই বুকখন যদি ল'ব বিচাৰে লৈ ল'ব পাৰে এতিয়া মেইন কথাটো হ'ল অসম পুলিচৰ যি থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড ফৰ্টি ফাইভটা ভেকেঞ্চি এ বি এ নিবি কনষ্টেবল আছিলে এই পদবিলাকৰ পি টি এণ্ড পি এইচ ডি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল ইফিচি টেষ্ট তিনি অক্টোবৰ দুহেজাৰ চৌবিছ অক্টোবৰ মাহৰ তিনি তাৰিখৰ পৰা ইণ্টাৰভিউ ষ্টাৰ্ট হ'ব আৰু লগতে তেইছ ছেপ্টেম্বৰ দুহেজাৰ চৌবিছ এইটো মাহৰ তেই তেইছ তাৰিখে আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব এইটো বিষয়ে আপোনালোকে ইতিমধ্যে গম পাইছে কালি অলৰেডি আপোনালোকক এই বিষয়ে আপোনালোকক জনাইছোৱে এতিয়া বহুতে মোক কমেণ্ট কৰি সুধি আছে যে দাদা এতিয়া এই পদবিলাকৰ যি ফিজিকেল টেষ্ট অনুষ্ঠিত হ'ব এই পদবিলাকৰ ডিষ্ট্ৰিক্ট ৱাইজত কাট অফ মাৰিব নে ষ্টেট ৱাইজত মাৰিব কাৰণ একেখন ভেনুতে প্ৰায় দুখন দুখন ডিষ্ট্ৰিক্ট পেলাই দিছে যিহেতু চাওক একেখন ডিষ্ট্ৰিক্টতে হয়তো তিনিখন চাৰিখন ডিষ্ট্ৰিক্টৰো হয়তো একেলগে ইণ্টাৰভিউ হৈ যাব কিন্তু ভেকেঞ্চিখিনি আপোনালোকৰ অনলি ডিষ্ট্ৰিক্ট ৱাইজতে অনুষ্ঠিত আছে গম পাইছে আৰু লগতে আপোনালোকৰ এইখিনি ডিষ্ট্ৰিক্ট ৱাইজত কাট অফ মাৰিব কোনো ধৰণৰ ষ্টেট ৱাইজত ভেকেঞ্চি এইখিনি আপোনালোকৰ নহয় নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীবিলাকৰ লগতেহে কম্পিটিশ্যন হ'ব এইটো বিষয়ে আপোনালোকে গম পালে এতিয়া ডিব্ৰুগড় এণ্ড তিনিচুকীয়া দুখন ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ ডিব্ৰুগড় খনিকৰ ফিল্ডত অনুষ্ঠিত হ'ব তাতে দুইখন দুইখন জিলাৰ কেণ্ডিডেটৰ লগত কম্পিটিশ্যন নহয় ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীবিলাকৰ লগতেহে অনলি ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটবিলাকৰ লগত কম্পিটিশ্যন হ'ব তিনিচুকীয়া কেণ্ডিডেটবিলাকৰ লগত কোনো ধৰণৰ কম্পিটিশ্যন নহয় কাৰণ এইখিনি ডিষ্ট্ৰিক্ট ৱাই ডিষ্ট্ৰিক্ট ৱাইজৰ ভেকেঞ্চি এইখিনি ষ্টেট ৱাইজৰ ভেকেন্সি নহয় এ বি এন ই বি কনষ্টেবল থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড ফৰ্টি ফাইভটা এইটো বিষয়ে আপোনালোকে গম পালে ক্লিয়াৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ হোৱাৰ পিছতে হয়তো তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ হ'ব এনেকুৱা ধৰণকে ইণ্টাৰভিউ হ'ব একেলগে গোটেইখিনি আপোনালোকৰ ডিব্ৰুগড় ল'ৰাও দি দিলে বা তিনিচুকীয়া ল'ৰাও দি দিলে এনেকুৱা ধৰণকে হয়তো ইণ্টাৰভিউবিলাক নাপালে যেতিয়া ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ শেষ হ'ব তাৰপিছতে হয়তো তিনিচুকীয়া ডিষ্ট্ৰিক্টবিলাকৰ ইণ্টাৰভিউ হৈ যাব এইটো বিষয়ে আপোনালোকে গম পালে ক্লিয়াৰ এ বি এন ই বি কনষ্টেবল থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড ফৰ্টি ফাইভটা পদৰ ডিষ্ট্ৰিক ৱাইজৰ ভেকেঞ্চি এইখিনি কোনো ধৰণৰ ষ্টেট ৱাইজৰ ভেকেঞ্চি নহয় আৰু এ বি এন ই বি কনষ্টেবলৰ হয়তো ভেকেঞ্চি বাঢ়ি যাব পাৰে ইয়াতে ধুনীয়াকৈ নোট কৰি লিখি দিয়া আছিলে এডভাৰটাইজমেণ্টত এইখিনি টেন থিডি ভেকেঞ্চি হয়তো আগলৈকে ভেকেঞ্চি হয়তো বাঢ়ি যাবও পাৰে বুলি লিখা আছে আৰু পৰাপক্ষত হয়তো ভেকেঞ্চি বহুখিনি বাঢ়িছে আপোনালোকে গম পাইছে প্ৰায় ছয় হেজাৰ ছয় হেজাৰ চাৰিশ ছয়ত্ৰিশটা ভেকেঞ্চি হ'লগৈ এতিয়া ক'ত কিমানটা ভেকেঞ্চি বাঢ়িছে ইতিমধ্যে অফিচিয়েলি অহা নাই যেতিয়া অফিচিয়েলি নটিচ আহিব তেতিয়া আমি গম পাম যে ক'ত কিমানটা ভেকেঞ্চি বাঢ়ি যা আৰু বৰ্তমান অসম পুলিচৰ এ বি এন ই বি কনষ্টেবলৰ সৈতে ভেকেঞ্চি বঢ়া খুবেই চান্স আছে কাৰণ তিনি হাজাৰ নশ পঞ্চল্লিছটা আছে তাৰে যদি আপোনালোকৰ পাঁচশ তিনিশ মান বাঢ়ি যায় তেতিয়াহ'লে ফৰ্টি ফাইভ হাণ্ড্ৰেড মান ভেকেঞ্চি হৈ যাব কিন্তু বৰ্তমান এতিয়ালৈকে আমি গম পোৱা নাই যে ক'ত কিমান ভেকেঞ্চি বাঢ়িছে যেতিয়া নটিছ আহিব আমি নিশ্চয় আপোনালোকক জনাম আৰু যোনসকল কেণ্ডিডেটে অসম পুলিচৰ ফিজিকেল টেষ্টৰ বাবে তৈয়াৰী কৰিছে তেওঁলোকে ভাল এটা মাৰ্ক আনিবলৈ চেষ্টা কৰক কাৰণ গম পাইছে ফিজিকেল টেষ্টত আপোনালোকৰ বহুত কম্পিটিশ্যন হয় কম্পিটিশ্যন হ'বই আপোনালোকৰ কাৰণ বহু কেণ্ডিডেট হয়তো এতিয়া এনেই হাত সাপতি বহি থকা নাই বহুতে হয়তো প্ৰেক্টিচ কৰি আছে এতিয়া সকলোৱে ভাল এটা মাৰ্ক আনিবই আৰু ভাল এটা মাৰ্ক অনাৰ লগে লগে আপোনালোকৰ কাট অফটো বাঢ়ি যাব আৰু কাট অফটো বহাৰ লগে লগে আপোনালোকে গম পাইছে ৰিটাৰ্ণ এক্সাম দিবলৈ হয়তো আপোনালোকৰ নাম্বাৰটো বেছি লাগিব কাৰণ এটা বস্তু এগেইনষ্টত আপোনালোকক পাঁচটা কেণ্ডিডেট আকৌহে ৰিটাৰ্ণ এক্সাম দিবলৈ মাতিব সকলো কেণ্ডিডেটে হয়তো ফিজিকেল টেষ্ট পাছ কৰিলেই নহ'ব সকলোকে ৰিটাৰ্ণ এক্সাম দিবলৈ নাপাতে গম পাইছে এটা পোষ্টৰ এগেনষ্টত পাঁচজন কেণ্ডিডেটকেহে ফিজিকেল টেষ্ট দিবলৈ মাতিব সেইকাৰণে আপোনালোকে ফিজিকেল টেষ্টটোত এটা ভাল মাৰ্ক আনিবলৈ চেষ্টা কৰক চ' এইটোৱে আছিলে বহু কেণ্ডিডেটে মোক এই বিষয়ে সুধি আছিলে যে এইখিনি ডিষ্ট্ৰিক্ট ৱাইজৰ ভেকেঞ্চি নে ষ্টেট ৱাইজৰ ভেকেঞ্চি এইখিনি আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ডিষ্ট্ৰিক ৱাইজৰ ভেকেঞ্চি এইটো বিষয়ে আপোনালোকে গম পালে ক্লিয়াৰ সকলো তথ্য আপোনালোকে গম পালে যদি ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেটক যাতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পাওক চোৱা আজিলৈ বাই জে হীন বনে মাত্ৰম জয় অসম ধন্যবাদ